Good evening. সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ন উইথ এছপিকে ইউটিউব চেনেললৈ মই জয়ন্ত শইকীয়া আগৰ ক্লাছৰ দৰে আজি কি কৰো আমি নেক্সট অলপ সময় ইংলিছৰ কেইটামান এমসিকিউ ডিসকাস কৰো গুটেখিনি আজি কিহৰ ভোকেবুলাৰি বা ভোকেবুলাৰি ৰিলেটেড আমাৰ এমসিকিউ হয় আজি ক্লাছটো ঠিক আছে কালি যেটো আমি ক্লাছ কৰিছো হেতু একে ভোকেবুলাৰি ৰিলেটেড আছিল আৰু আজিও আমি তাৰ কি লিখিছো সিকোয়েন্স ৰাখিছো ঠিক আছে আৰু কি কৈছো আমি অলপ কোৱেশ্চন ডিসকাস কৰো ৰিলেটেড উইথ ভোকেবুলাৰি ঠিক আছে ওকে ইয়েস দেৰি নকৰি আমি ক্লাছটো আৰম্ভ কৰো প্ৰথম কোৱেশ্চনটো এটো select the wrongly spelled word from the following এটা কথাটো হল কি এনে ধৰণৰ কোৱেশ্চন আমাৰ কাৰণে কি হ'ব পৰীক্ষাত আমি obviously এক্সপেক্ট কৰিব পাৰো এনেকুৱা কোৱেশ্চন আমাৰ কাৰণে আহিব ঠিক আছে যত আমাৰ ইনকাৰেক্ট হৈ আছে কাৰেক্ট হৈ আছে আমাৰ হেতু ফাইন্ড আউট কৰিব লাগে এতিয়া আমি তলৰ এইকেইটা ভিতৰত আমি ক'ব লাগে যে wrongly spelled word তলৰ কোৱেশ্চন কিটা booty brood blossom আৰু boost এইকেইটা হল word given word ঠিক আছে তাৰপৰ আমি ক'ব লাগে তলৰ কোনটো word তৰ স্পেলিং ভুল হৈ আছে আমাৰ হেতুহে ক'ব লাগে আমি ঠিক আছে yes আমি শুদ্ধটোনো কি বা অৰ্থটোনো কি এনেকুৱা ধৰণৰ কথা আমি ক'ব নালাগে আমি জাস্ট ক'ব লাগে যে which of the following word যে আমাৰ কি হৈ আছে স্পেলিং এৰৰ হৈ আছে আমি হেতুহে ক'ব লাগে ঠিক আছে ওকে yes স্পেলিং মিস্টেক হৈ থকা wordটো আমি ক'ব লাগে ঠিক আছে ওকে yes আমি কোনে উত্তৰ দিছো আমি দেখা পাইছো কি হৈ আছে brood broody and boost যদি আমি কওঁ এইকেইটা কি হৈ আছে আমাৰ স্পেলিং ঠিকই আছে নহনে বাৰু বাট আমাৰ ব্লসম যেটো আমাৰ কি হৈছে পুলিছে ঠিক আছে ব্লসম হসু আমাৰ হ'ব লাগিছিল চাগে এটো নহনে বাৰু yes bl double s হ'ব লাগিছিল ব্লসম কারেক্ট আনসার দিছে কোনে কৈছিল যে কি হৈ আছে আমাৰ word option c do আমাৰ কি হৈ আছে বুলি কৈছে wrongly spell হৈ আছে বুলি কৈছে yes correct is option c to আমাৰ কি হৈ আছে blossom word to আমাৰ স্পেলিং ভুল হৈ আছে এবাৰ আমি দুই নম্বৰ কোৱেশ্চনটো ক'ব লাগে যে কাৰেক্টলি স্পেল ওয়ার্ডটো ক'ব লাগে তলৰ এই ওয়ার্ড কেইটা ভিতৰত আমাক কোনটো ওয়ার্ডৰ স্পেলিং শুদ্ধ হৈ আছে আমি হেতু ক'ব লাগে ঠিক আছে ওকে achievement acknowledgement accredited and accustomed এইকেইটা হল আমাৰ given word ইয়াৰ ভিতৰত আমি ক'ব লাগে আজি দুই নম্বৰ কোৱেশ্চনটোৰ আগৰটো আছিল wrongly spell এইটো ক'ব লাগে আমাক correctly spell word ক'ব লাগে ঠিক আছে yes ওকে আমি উত্তৰ দিওছন ৰিকি উত্তৰ দেখা পাইছো পল্লৱী সেলিমা and JBS কাবা উত্তৰ বিমল উত্তৰ দেখা পাইছো yes আমি সহজে ধৰিব পাইছো চাগে নহনি acknowledgement যদি আমি চাও obviously এটা আমাৰ কি হৈছে স্পেলিং ভুল হৈ আছে accredited ভুল হৈ আছে accustomed obviously তাত আমাৰ কি নাই ও নাই গটিকে কি হ'ব লাগিছিল এটো ভুল হৈ আছে আমাৰ ৰাইট হ'ব নালাগিছিল গটিকে আমাৰ আটাকিটা ভুল বাট achievement আমাৰ correctly spell word হয় achievement option a yes সকলোৱে শুদ্ধ উত্তৰ দিছে option a তো আমাৰ কি হৈ আছে স্পেলিং কারেক্ট হৈ আছে yes now moving to the next point question that is 3 number question আমাৰ কি দিছে in the following one word substitution questions out of the four alternatives choose the one which can be substituted for the given word by sentence এটা sentence আমাৰ দেখা গৈছে right one who talks while asleep is called কেজন যিজনে টোপনিৰ কথা কৈ থাকে ঠিক আছে এনেকুৱা আমাৰ নিশ্চয় মানুহ আছে বা আমি কেতিয়াবা সপোনতো কেতিয়াবা কি কৈ থাকো অলপ বুৰ ভাই থাকো বা কথা কৈ থাকো নহনি বাৰু সো সেইজন যিজনে শুই থাকোতে কথা কৈ থাকে বা টোপনি কথা কৈ থাকে তেখেতক কি বুলি কোৱা হয় আমি এটা শব্দত প্ৰকাশ কৰা এটো কোৱেশ্চন হয় আমি ক'ব লাগে এটা শব্দত তেখেতক কি বুলি কোৱা হয় ইজ ইট somnambulist somnilocist then somniferous নে sleep talker আমাৰ এটা ক্যাজুয়াল কথা হয় ঠিক আছে sleep talker বুলি কম আমি স্লিপত কথা পাতি আছে গতি sleep talker কৈছো বাট এটো আমাৰ ক্যাজুয়ালি হ'ব ঠিক আছে ইনফৰ্মালি হে হ'ব যদি আমি ক'বলৈ যাও ঠিক আছে প্ৰপাৰলি ক'বলৈ গলে ঠিক আছে বা আমি যেটো আমাৰ এক্সাক্ট টার্ম হয় এটো obviously এটো আমাৰ নহব এটো বা কলোকিয়েল বুলি কম যেটো আমাৰ কথিতভাৱে আমি ক'ব স্লিপ টকাৰ কেলে কি কথা পাতি থাকে কিতিয়া হৈ থাকোতে গতিকে কি হৈছে এটো নহয় अगेन somnambulist বুলি ক'লে সেইজন মানুহ কোৱা হয় ঠিক আছে somnambulist বুলি ক'লে সেইজনে কোৱা হয় যিজনে কি হয় কি বাৰু যিজনে সপোন বা কি শুই থাকোতে ন সপোন শুই থাকোতে কি হয় টোপনি গৈ আছে টোপনিতে বিছনাৰ পৰা নামি খুসকাহি গৈছে বা টোপনি গৈ আছে he who works while asleep সেইজনে কোৱা হয় somnambulist বাট ইয়াৰ আমাৰ ডিফাৰেন্স আছে যিজনে কথা কৈ থাকে আৰু কেতিয়া কৰে শুই থাকোতে কারেক্ট আনসার দিছো yes আমি কৈছো কি বুলি যে somnilocist কৈ আছো কারেক্ট yes b is the right answer ঠিক আছে one who talks while asleep is called somnilocist ঠিক আছে অপশন b is the right answer বিকিয়ে কৈছা উত্তৰ yes আৰু কোনবা কৈছিলা নেকি বাৰু
yes পল্লৱীয়ে কৈছা ৰবি হাজঙে কৈছে যে আমি somniloquist কৈছো ঠিক আছে আনহাতে somniferous wordটো আমাৰ বেলেগ এটা হৈ পৰিব যেটো কি কৈছে যেটো আমাক ট্ৰেন্ডিং কৈছে কি কৰিব কাৰণে বা কাৰণ হৈছে কি কৰাৰ কাৰণে শুই থকা কাৰণ হৈছে এটো হ'ল somniferous sleep থকা লাইক আই সেড এটো আমাৰ colloquial term হয় এটো আমাৰ কথিতহে হয় somna বুলি আমি বুজি পালো পাছৰটো লাইছো পাছৰটো এটা proverb বা idiom হয় ঠিক আছে now choose the correct meaning of the proverb or idioms from the given options ঠিক আছে draw a line এটো আমাৰ proverb দিছে বা idiom দিছে ঠিক আছে তাৰ আমি অৰ্থটো ক'ব লাগে to fix a limit to be able to read and write to make sacrifice not to deceive draw a line বুলি ক'লে নো a particular idiom to বা proverb to কি হ'ব পাৰে literal meaning to কি হয় আমি ক'ব লাগে যে draw a line যে এটা লাইন draw কৰা বুলি কৈছে এটা literal meaning to কি হ'ব obviously line to draw কৰা কথা কোৱা হোৱা নাই আমাক correct কি হ'ব that to fix a limit to be able to read and write or to make sacrifice or to deceive কি হ'ব পাৰে yes the draw a line বুলি কোৱা লগে লগে কি হয় বুলি কৈছে এটা clear boundary clear limit clear standard আমি সেট কৰা কথা কৈছে তাৰ মানে কি হ'ব তালে yes to fix a limit option a to আমাৰ শুদ্ধ উত্তৰ অলপে কৈছা কোনোৱে যে এ কৈ আছো to be able to read and write যে পঢ়িব পৰা বা লিখিব পৰা সমৰ্থ হোৱা হেতু আমাৰ draw a line নহয় ঠিক আছে আমি মনত ৰাখিবলৈ চাম proverb বা idiom এটা এটা proverb হয় যা literal meaning to তালে কি হৈছে option a now going to the next question that is question number 5 select a wrongly spelled word from the following okay তলৰ আমি উত্তৰ word কিটা দেখা পাইছো ঠিক আছে আমি ক'ব লাগে তলৰ এই চাৰিটা word celebrity celebrate celebration and celebrant এই চাৰিটা wordৰ ভিতৰত কোনটো word spelling ভুল হৈ আছে আমি হেতুহে ক'ব লাগে okay yes come and answer the questions উত্তৰটো আমি দিবলৈ চাও তলৰ কোনটো শব্দৰ spelling ঠিক আছে আখৰ বানান বা spelling ভুল হৈ আছে আমাক হেতু ক'ব লাগে okay yes আমি d কৈছো c কৈছো all right okay the one which is having wrong spelling ঠিক আছে হেতু word জিত word কি হৈ আছে spelling ভুল হৈ আছে right celebrity আমি চাবলৈ গলে obviously শুদ্ধ হৈ আছে celebrate শুদ্ধ হৈ আছে celebrant indeed এটো আমাৰ কি হৈ আছে spelling correct হৈ আছে আনদা আমাৰ ভুল হৈ আছে ক'ত celebration হ'ব লাগিছিল right গতিকে কি হৈ আছে obviously আমাৰ কি হৈ আছে ইয়াত আমাৰ ই টো আমাৰ দৰকাৰ নাছিলে গতিকে আমাৰ কি হৈ আছে option c is the right one মানে আমাৰ হেতু wordৰ কথা কৈছে যেটো wordৰ কি spelling ভুল হৈ আছে so c is the right answer বহুতে কৈছে c বুলি celebration या celebration হৈ আছে right celebration হৈ আছে হ'ব লাগিছে celebration correct so c is the right answer now moving to next question again এটা আমাৰ one word substitution হয় out of the four alternatives আমাৰ দেখা গৈছে alternatives কিটা আছে now choose the one which can be substituted for a given word বা sentence এটা হল কি one who believes in fate সেইজন মানুহ যিজনে ভাগ্যক বিশ্বাস কৰে সেইজন যিজনে ভাগ্যক বিশ্বাস কৰে সেইজনক কি বুলি কোৱা হয় ঠিক আছে fatalist narcissist feminist or numismatist কোনটো বুলি কোৱা হয় সেইজনক যিজনে কাক কিহক বিশ্বাস কৰে যে ভাগ্যক বিশ্বাস কৰে গতিকে ভাগ্যত যি আছে হ'ব ভাগ্যত যে লিখা আছে এটো হ'ব ঠিক আছে এনেদৰে কোৱা জনকনো কি বুলি কোৱা হয় well narcissist বুলি কোৱা লগে লগে কি হৈছে যাৰ কি আছে বহুত বেছি ইন্টাৰেষ্ট আছে নিজৰ মাজত বহুত বেছি ইন্টাৰেষ্ট ৰখা সেইজনক কোৱা হয় narcissist alright feminist আমি বুজি পাইছো যি আমাৰ কি হৈছে আমাৰ advocates কি socially মানে মহিলা সকলৰ কাৰণে লাগিছো হেজন আমি feminist ক'ব পাৰো ঠিক আছে and আনহাতে numismatist বুলি কোৱা লগে লগে কাক কোৱা হয় numismatist বুলি কোৱা লগে লগে কি হৈছে যি কালেক্ট কৰে বা ষ্টাডি কৰে কি বিলাক coins ঠিক আছে হেজনে কোৱা হয় numismatist আনহাতে one who believes in fate yes অলপে কৈ আছে যে fatalist option a এটো শুদ্ধ উত্তৰ ঠিক আছে yes a is the right answer it's called fatalist now moving to question number 7 choose the correct meaning of the phrase or idiom from the given options ঠিক আছে এটা idiom দিয়া আছে again আমাৰ 7 নম্বৰ question টোত আমাৰ sentence টো আমি প্ৰথম চাব লাগিব in his present circumstance he can just keep the wolf from the door keep the wolf এটো আমাৰ phrase টো
keep the wolf from the door এই particular phrase to no আমাৰ literal meaning কি হ'ব পাৰে মানে save his family from the wolf save his family from his cruel enemy keep the wolf as a pet or manage to buy enough what enough food for himself and his family আমি অকমান বুজি পাছ না বাৰু এইটো ফেব্ৰুৱাৰীৰ পৰা হ'ব ঠিক আছে আমাৰ নেক্সট ক্লাছ ফেব্ৰুৱাৰীৰ পৰা হ'ব নাও আমি এইটো চাওঁ যে তেও যেটো বৰ্তমান যেটো অৱস্থা আছে ইন হিজ প্ৰেজেন্ট সাৰ্কামটেন্স বৰ্তমানৰ যেটো মানে তেও সাম্প্ৰতিক বা বৰ্তমান সময়ৰ যেটো কন্ডিশন বা অৱস্থা ইন টাৰ্মস অফ হিজ ফাইনান্সিয়েল ষ্ট্ৰেংথ ঠিক আছে আৰ্থিক যেটো অৱস্থা তেও কি কৰিব পাৰে হি ক্যান জাস্ট কিপ দা উলফ ফ্ৰম দা ডোৰ বুলি ক'লো মানে কিপ দা উলফ ফ্ৰম দা ডোৰ বুলি ক'লে উলফটো কুকুনে যে বাঘটোৰ পৰা ফ্যামিলিক বচালে নে সেভ দা ফ্যামিলি ফ্ৰম হিজ ক্ৰুৱেল এনিমি কোনবা ক্ৰুৱেল এনিমি আছে তাৰ পৰা বচাইছে নে কুকুনে যে বাঘটোকে ধৰি লৈ আহিলে আৰু আদি পেলাই ইয়াত কি কৰিলে পোহনীয়া পেট ডগ হিচাপে বনাই ললেহি নে মেনেজ টু বাই ইনাফ ফুড ফৰ হিমসেল্ফ এণ্ড হিজ ফ্যামিলি ইয়েছ আমি বহুতে কৈ আছো কাৰেক্ট আনসাৰ কিপ দা উলফ ফ্ৰম দা ডোৰ বুলি কোৱাৰ লগে লগে কি হৈছে জেনেট নে মানে মেনেজ টু বাই ইনাফ ফুড ফৰ হিমসেল্ফ এণ্ড হিজ ফ্যামিলি জেনেট নে কি কৈছে বুলি কৈছো এইটো আনিব পাৰিলে মানে নাও 8 নম্বৰ আমাৰ আছে এটা ফ্ৰেজ বা ইডিয়ম ঠিক আছে অ্যাকশন স্পিক লাউডাৰ দেন ওয়াৰ্ডস আমি এটা শুনি থকা ওয়াৰ্ড নহনি বাৰু শুনি থকা এটা ফ্ৰেজ হয় নহনি এটা ইডিয়ম হয় যেটো কি বুলি কৈছো অ্যাকশন স্পিক লাউডাৰ দেন ওয়াৰ্ডস আমি অসমীয়াত কি বুলি কওঁ অসমীয়াত কি বুলি ক'ব যে কথাত নহয় কিহত পৰিচয় কামতহে পৰিচয় বৰ কথা কৈ থাকিলে ডাঙৰ কথা কৈছো পিতাহি মাৰি কথা কৈছো ডাংকুপ মাৰি কথা কৈছো সেইখিনি আচলতে আমাৰ বেলে একো কৰিব নাযায় মানুহে আমাক বেলে কিবা এটা বুলিহে আখ্যা দিব কিন্তু আমি কি কৰি দেখুৱাব পাৰো কাম কৰি দেখুৱাব পাৰো ইয়েস তো কাম কৰি দেখুৱা যে আমি ডাঙৰ হয় ইয়া নহয় so what someone actually does mean more than what they say they will do option A now someone's character can be judged from how one speak যে কেনেকৈ যিদৰে কথা কয় তাৰ পৰা আমি ধৰিব পাওঁ তেওঁ কেনেকুৱা ধৰণৰ বা তেওঁ চৰিত্ৰটো কেনেকুৱা বুলি নে those who talk less and work more are always appreciated okay সেই সকল মানুহ যে কম কথা কয় আৰু কাম বেছি কৰে তেওঁলোকক সদায় প্ৰশংসা কৰা হয় না if one makes a commitment then one has to act on it যদি প্ৰতিশ্ৰুতি দিছো প্ৰতিশ্ৰুতি আমি পালন কৰিব লাগে নে what someone actually does mean more than what they say they will do yes যে কি what someone actually does হেটো বেছি হয় কিহত বেছি ইম্পৰ্টেন্ট হয় যেন what they say they will do what কে বেছি কৈ দেখুৱাব লাগে হেটোই কথাটো কোৱা হৈছে না জান action speak louder than words now moving to question number 9 number কি কৈছে again it's a one word substitution ঠিক আছে গতিকে আমি ক'ব লাগে ইয়াৰ substitute টো কোনটো হ'ব পাৰে out of this four options alternative one word for an afternoon nap ইয়াকনো আমি এটা শব্দত কি বুলি ক'ম আমি অকমান বুজি পাছো দেব an afternoon nap বুলি কোৱা লগে কি হৈছে আবেলি মানে কি হৈছে এটা এঘুমতি মাৰি দিয়া বা আবেলি অকনমান আমি কি কৈছো মানে শুইছো আবেলি বুলি কয় আমি এটা দুটা বজা কথা কৈছো সাপোজ ভাতটো খাই দুপৰীয়া অকনমান বাগৰ মাৰি দিছা আৰু কি হৈছে টোপনি গৈছো অলৰাইট গতিকে সেই যে ন্যাপ এটা যে লওঁ আবেলি এই ন্যাপটোৱে কিন্তু অবিয়াসলি বহুত এটা ডাঙৰ কাম কৰিব পাৰে গম পাইছো নাবা আমি যে কেনেকৈ এই ন্যাপটো আমাক মানে এক প্ৰকাৰ কি কৰি দিয়ে পিছৰখিনি কাৰণে অকমান ফ্ৰেছনেছটো আনি দিয়ে বা এই ন্যাপটো নহলে মানে কিছুমানে মূৰৰ কামনি হ'ব দিনটো বৰ মানে পিছবেলাটো ভাগৰ লাগি থাকিব চকু মেলিবলৈ মন নাযায় টানি ধৰে ইত্যাদি বিভিন্ন কিছুমান কাম কথা হয় মেইনলি এপ্লিকেবল হয় হাউস ওয়াইফ বিলাকৰ ক্ষেত্ৰত যি কি কৰে দিনটো আগবেলা কাম বন কৰি দুপৰীয়া ভাতটো খাই অকনমান কিন্তু পৰি দিব বিচাৰে তো এই যে আফটাৰনুন ন্যাপটোক ডোজ বুলি কওঁ দেন ক্যাট ন্যাপ বুলি কোৱা হয় নে স্লাম্বাৰ কোৱা নে সিয়েস্টা কোৱা হয় ইয়েস ওকে মনত আছে কৈছো আমি ক্যাট ন্যাপ কৈছো ওকে অকমান সময় খুইছো গতিকে ক্যাট ন্যাপ দেন আমি কৈছো ইনফেক্ট ডোজ মানে আমি কলমতিয়া থকা ঠিক আছে হেতু হয় না স্লাম্বাৰ বুলি ক'লে এটা টোপনি হয় স্লাম্বাৰ বুলি ক'লে টোপনি বুজা বাট কেনেকুৱা টোপনি সিলমিলিয়া টোপনি আমি জাস্ট চকু মুদিছো অলপ সিলমিলকে টোপনি গৈছিলো তেনেকুৱাতে বোলে আমি খাৰ পাই গলো বা টোপনি গৈ আছো সিলমিলকে সো হেতু আমি ক'ব পাওঁ স্লাম্বাৰ ঠিক আছে বাট আমাৰ কি আছে এই যে আফটাৰনুন ন্যাপ ইয়াৰ কাৰণে আমাৰ ষ্টেণ্ডাৰ্ড এটা ওয়াৰ্ড আছে হেতু হল আমাৰ কি সিয়েস্টা ঠিক আছে সো
এ সিয়েস্টা আফটাৰ ফিয়েস্টা কোৱা হয় গতিকে কি আফটাৰনুন নেপটো আমি তাহলে কি বুলি কম সিয়েস্টা বুলি কম ঠিক আছে ইয়েস আৰু কিটাই কৈছে অলপ দেৰি হ'ল ওকে আমি 10 নম্বৰ কোৱেশ্চনটো পাইছোগৈ 10 নম্বৰ কোৱেশ্চন আমাৰ কি দিছে correctly spell word from the following to আমি কি কৰিব লাগে বাছি উলিয়াব লাগে select the correctly spell word তলৰ একেটা ওয়াৰ্ডকে আমাৰ চাৰি ধৰণে দিয়া আছে ৰিসিপ্ট ৰাইট আমি প্ৰত্যেকৰে ৰিসিপ্টৰ কথা জানো কিবা এটা ললে কিবা এটা কিনিলে আমি ৰিসিপ্টটো বিচাৰো এটা কথাটো হ'ল এই গুটেইকেইটাৰ ভিতৰত ৰিসিপ্ট কোনটো স্পেলিং শুদ্ধ হৈ আছে ওকে receipt yes RECIEPT ইয়াত RWE আছে REICEIET আছে receipt কৈছো এটো yes আমি প্ৰত্যেককে শুদ্ধ উত্তৰ দিছো আমি ধৰিব পাৰিছো receipt কি হৈ আছে অপচন ডি যেটো আমাৰ কি হৈ আছে শুদ্ধ হৈ আছে receipt D is the right answer correct absolutely no কোনবাই ভুলকে কৈছো বডি আমি ভালদৰে চোৱা আমাৰ কি হৈ আছে RECEIPT হ'ব লাগে RECEI ঠিক আছে receipt so option D to হে আমাৰ শুদ্ধ উত্তৰ হয় হ'ব পাছৱৰ্ডলৈ আহিছো আমি again আমাৰ কি কৈছে in the following one word substitution questions out of the four alternatives choose the one which can be substituted for the given word ঠিক আছে বা phrase হয় okay iconoclast is one iconoclast বুলি কোৱা হয় হেজনক যিজনে destroy images a group of icon একেলগে আছে গতিকে হেকনক কোৱা হয় iconoclast বুলি is a popular figure of the society সমাজৰ এজন খুব জনপ্ৰিয় ফিগাৰ হয় ব্যক্তি হয় or is a popular figure of the history নে গুটে history ঠিক আছে গুটে আমাৰ অতীতৰ ইতিহাসৰ এজন কি হৈছে যে এজন পার্টিকুলার বা পপুলার পারসন হেজনক কোৱা হয় নেকি আইকনোক্লাস বুলি কোৱা লাগে yes ওকে আমি আনসার দেখা পাইছো আমি কোনে কৈ আছো yes ওকে আইকনোক্লাস বুলি ক'লে হেজনে কোৱা হয় যিজনে কি কৰে বুলি কৈছো যিজনে ইমেজ বিলাক ডিস্ট্ৰয় কৰে ৰাইট গতিকে কি হৈছে হেজনে ইমেজ ব্ৰেকাৰ জনক আমি কি বুলি কম আইকনোক্লাস কোৱা হয় ৰাইট অপচন এ ইজ দা ৰাইট আনসাৰ আমাৰ অলপে কৈছো এ বুলি yes এ টো আমাৰ শুদ্ধ উত্তৰ পাছৰ প্ৰশ্নতলৈ আহিছো আমি select the wrongly spelled word from the following okay তলৰ আমাৰ ওয়ার্ড কেইটা ভিতৰত আমাৰ কি হৈছে আমি হেতু ওয়ার্ড ক'ব লাগে এতিয়া যেটো ওয়ার্ডৰ কি হৈ আছে স্পেলিং ভুল হৈ আছে কাৰি কিউৰিয়াছ কাৰ্সাৰ দেন কাৰ্স ওকে কাৰি বুজি পাছো আমাৰ ফিশ কাৰি whatever it is কিউৰিয়াছ আমি জানিব কাৰণে খুব আগ্ৰহী কাৰ্সাৰ যেটো আমাৰ কম্পিউটাৰ কাৰ্সাৰি বা ঠিক নিৰ্ধাৰণ যেটো আমি কৰো কাৰ্সাৰ ঠিক আছে অ কাৰ্স নে অভিশাপ বা শাপ দিছো আমি ঠিক আছে গতিকে কোনটো আমাৰ স্পেলিং ভুল হৈ আছে আমি হেতু ওয়ার্ডে ক'ব লাগে যে স্পেলিং ভুলটো আমি কি কৰিব লাগে হাইলাইট কৰি দিব লাগে ওকে আনসাৰ দিছে আমাৰ যে কাৰি আমাৰ শুদ্ধ হৈ পাছো কিউৰিয়াছ শুদ্ধ হৈ আছে কাৰ্স শুদ্ধ হৈ আছে ৰাইট আনতে আমাৰ কাৰ্সৰটো কি হৈ আছে ভুল হৈ আছে নহয় জানো অপচন সি কারেক্ট সি ইজ দা রাইট আনসার সি টু হল আমাৰ ওয়ার্ড যেটো ওয়ার্ড আমাৰ কি হৈছে স্পেলিং ভুল হৈ আছে এবসলিউটলি শুদ্ধ দিছে আমাৰ বহুতে ইয়া পাছৰ প্ৰশ্ন অৰ্থাৎ 13 নম্বৰ প্ৰশ্নটো আমাৰ কি গৈছে अगेन ইটস ওয়ান ওয়ার্ড সাবস্টিটিউশন ইটস ওয়ান ওয়ার্ড সাবস্টিটিউশন যত আমাৰ চাৰিটা অল্টাৰনেটিভ দিছে বুলি কৈছে আৰু সিলেক্ট দা ওয়ার্ড হুইচ ক্যান বি সাবস্টিটিউটেড ফৰ দা গিভেন ওয়ার্ড অফ ফ্ৰেজ অৰ সেন্টেন্স নাও সেন্টেন্স টু কি দিছে one who can use either hand with the same ease সেইজন ব্যক্তি যি দুইখন হাত একে ধৰণে মানে ইউজ কৰিব পাৰে ঠিক আছে সেম ইজ আমাৰ নরমালি হু হাত বাও হাত যত আমাৰ কি হৈছে হু হাতৰ জোৰটো বেছি বাও হাতৰ জোৰটো অলপ কম আমাৰ এনেকুৱা নহয়নে বাৰু হয় আনতে এনেকুৱা কিছুমান মানুহ আছে যাৰ কি হৈছে বাও হাতে লেফট হ্যান্ডেৰে হাতে বেছি ভালকৈ কি কৰিব ইউজ কৰিব পাৰে এইম কৰিব পাৰে লেফট হ্যান্ডেৰে দা কটাই মাৰে ঠিক আছে হু হাতখনৰ তুলনাত লেফট হ্যান্ডেৰে বেছি প্ৰিফাৰ কৰে বাট সেইজন মানে যিজনে দুইখন যিকোনো এখন হাতে কৰিব পাৰে মানে আইডাৰ ওয়ান সেইজনে কি বুলি কোৱা হ'ব তেলে ডেক্সটাৰাছ নে এম্বিগুয়াছ নে এম্বিভাৰ্ট কোনটো কি বুলি কোৱা হয় yes ওকে yes ডেক্সটাৰাছ বুলি কোৱা লাগিলে বহুত বেছি স্কিল দক্ষতা থকা সেইজনে কোৱা হয় ডেক্সটাৰাছ ৰাইট আনতে এম্বিভাৰ্ট বুলি কোৱা লগে কি হৈছে যত আমাৰ কি হৈছে এক্সট্ৰোভাৰ্ট আৰু ইন্ট্ৰোভাৰ্ট দুইটাৰ কি আছে এটা ব্যালেন্স মেইনটেইন কৰিছো হেজন কোৱা হয় আমাৰ এম্বিভাৰ্ট বুলি আমি ক'ব পাৰো এম্বিগুয়াছ বুলি কোৱা লাগিলে টোটালি এটা বেলেগ ওয়ার্ড হৈ গল যত কি হৈছো অলপ কি হৈছো আমি ইন্টাৰাপ্ট কৰিছো দ্যাট ইজ এম্বিগুয়াছ
সো আমাৰ কারেক্ট আনসারটো কি হ'ব তেতিয়াহ'লে অপশন এ ambidextrous ৰাইট য'ত কি আছে ডেক্সটাৰিটিটো আমাৰ কি আছে দুই ধৰণে আছে মিন্স আমাৰ এবিলিটি আছে টু ইউজ both right as well as left hand which equal is বা same is একে ধৰণে দুইখনত ইউজ কৰিব পাৰিছো গতিকে হেতু হেজনক কি বুলি কোৱা হ'ব ambidextrous কারেক্ট আনসার দিছা now question number 14 so এইটো নম্বৰ again কি কৈছে এটা proverb বা idiom দিয়া আছে য'ত কি কৰিব লাগে আমি choose the correct meaning of the proverb or idioms from the given options ঠিক আছে now idiom to হল আমাৰ flesh and blood okay flesh and blood এইটো হল আমাৰ given idiom বা proverb হয় য'ত ঠাস বা খণ্ড বাক্য হয় ইয়াৰ literal meaning to কি হ'ব মানে flesh and blood বুলি কোৱা লগে লগে I mean a very gory murder scene okay a lot of hard work কৰিছো কোবাৰ murder scene এটা হৈছে নে hard work কৰিছো loss of lives in the battle যুদ্ধত জীৱন হানি হৈছে a person's physical body and their needs and frailties যে এজন ব্যক্তিৰ শাৰীৰিক কথাটো কৈছে শৰীৰটো লগতে তাৰ প্ৰয়োজনীয়তা লগতে তাৰ frailties অৰ্থাৎ weakness আৰু strength এইখিনি কথা কৈছে নেকি কিটোৱে flesh and blood বুলি কোৱা লগে লগে কোনটো কৈছে বাৰু yes Selima Manik Ali and অলবে আমি কৈ আছো যে কি flesh and blood বুলি কোৱা লগে আমি গৈছো অপশন ডি লে গৈ আছো okay and many of us are going to flesh and blood বুলি কোৱা লগে কৈছো যে আমাৰ বহুত বেছি কি হৈ আছে lot of hard work আছে বুলি কৈছো বহুত বেছি আমি পৰিশ্ৰম কৰিছো গতিকে হেতু কৈছো আমি কি বুলি flesh and blood but the thing is that কি হৈছে আমাৰ human nature human কি আছে লিমিটেশন বা human vulnerability এটো আমি কি কৈছো গুটেখিনি কি হৈ আছে আমাৰ একেলগে খানি থোৱা আছে একেলগে মিহলাই কৈছো so a person's physical body তাৰ needs লগতে strength and weakness that is frailties এই গুটেখিনি কৈছো গতিকে correct answer is option D flesh and blood বুলি কোৱা লাগে D is the right answer ঠিক আছে yes অলবে কৈছো আমি D বুলি correct D is the right answer now moving to the next question that is question number 15 to আমি কব লাগে select the wrongly spelled word from the following এনেকুৱা question এটা আমি পৰীক্ষা পাবলৈ ৰেডি হৈ থাকিম ঠিক আছে এনেকুৱা আহিব for sure গতিকে আমি কব লাগে কি এনেকুৱা wrongly spell আৰু correctly spell word আমি দেখি আছো গতিকে কি অহা আমি কব লাগে কোনটো word তলৰ কি হৈ আছে wrongly spell হৈ আছে একদম ইজি হয় yes answer দিছা পল্লৱীয়ে কৈছে nerve to wrongly spell হৈ আছে okay আনতে আমি বাকি সকলোৱে কৈছো কি বুলি আমি দেখিছো নার্ভাস ওয়ার্ডটো আমাৰ কি হৈ আছে বুলি কৈছো আমাৰ স্পেলিং ভুল হৈ আছে and it is indeed correct right nervous ওয়ার্ডটো আমাৰ কি হৈ আছে স্পেলিং ভুল হৈ আছে নহয় জানো আমাৰ nerve nerv nerve টো আমাৰ শুদ্ধ হৈ আছে ঠিক আছে okay and the neglect আৰু negative এই দুইটা স্পেলিং শুদ্ধ হৈ আছে আমাৰ ভুল হৈ আছে তালে কি অপশন ডি nervous right যদি আমি nervous হৈ যোৱাটো যেটো আমি কওঁ এটো গতিকে কি ডি টো আমাৰ ভুল হৈ আছে 16 নম্বৰ প্ৰশ্নতলৈ আহিছো আমি এতিয়া ইয়াত কি কৈছে choose the word which is most opposite in meaning okay ইমান সময় আমি one word substitution কৰিছো idiom and phrases কৈ আছো wrongly spell correctly spell কৈছো what about this এটা আমি কি কৰো এবা antonym কওঁচোন word to হল substandard standard নহয় substandard fine so substandard আমি opposite অৰ্থাৎ antonym বা বিপৰীত শব্দ কম impoverished হৈছে নেকি নে compassionate excellent নে beneficial these are the options come on উত্তৰ দিবলৈ চাম আমি okay B and C আমি কৈছো compassionate বুলি কোৱা লগে কি হৈছে যদি আমি সহানুভূতি দেখাছো দয়ালু অলপ দয়াশীল মনোভাৱ এটা দেখাছো that is compassionate আনতে কি হৈছে আমাৰ impoverished বুলি কোৱা লগে কি হৈছে যত আমাৰ কি হৈছে অলপ দুখিয়া ঠিক আছে অলপ poor ঠিক আছে যত আমাৰ বা আমাৰ যি আছে যেটো আমাৰ কি নাই lack of আমাৰ কি resource নাই মানে আমাৰ বস্তুবিলাক নাই ঠিক আছে এটো হল আমাৰ সজুলি অভাৱ ঠিক আছে আহিলাৰ অভাৱ that is impoverished landscape বুলি কলে আমাৰ কি হৈছে মানে প্ৰাকৃতিক আমাৰ কি হৈছে স্খলন হৈছে মানে ঠিক আছে প্ৰকৃতিৰ যেটো ভাৰসাম্য হেতু নাই that is impoverished landscape now substandard বুলি কলে particular word টি কি বুজাইছে substandard বুলি কলে কি আছে below the usual বা যেটো আমাৰ normal minimum standard থাকিব লাগে তাৰ তলৰ আছে that is substandard now opposite ক'ব লাগে গতিকে yes excellent যত আমাৰ বহুত বেছি ধুনিয়া মানে ঠিক আছে excellent হয়
So substandard antonym will be what? Excellent. Yes, C to hobo শুদ্ধ উত্তৰ আমি A কৈছিলো impoverish. I hope it clear হৈছে in fact আমি B কৈছিলো কোনোৱে so B মানে compassionate যত সহানুভূতি দেখুৱা বা দয়াশীল এটা ফিলিং দেখুৱা আছে compassionate বুলি কৰে so that is not the right answer. Now moving to question number 17. Again it's a one word substitution phrase or ঠিক আছে যত আমাক কি কৈছে চাৰিটা alternative দিছে and we need to find out the one which can be substituted for the given phrase or the sentence or the word. Now very easy indeed খুব indeed easy হয়. One who eats everything. Okay, এইজনে যি কি কৰে বুলি কৈছে সকলো খায় তেওঁনো কি বুলি কথা কি বুলি কোৱা হয়? Is it omnivorous, gramnivorous, herbivorous or carnivorous? কোনটো হ'ব পাৰে নো আমি ক'ব লাগে? Yes, কাৰ কথা কৈছে বাৰু? কাৰ কথা কৈছে বাৰু? কেনেবাকৈ আমাৰ কথা কৈছে নেকি বাৰু? যে যি সকলোৱে খায় সকলো খায় ইনফেক্ট মানুহ ৰাইট মানুহে সকলো খায় বুলি ক'ব লাগিব. Yes, আমি সবেই খাওঁ ৰাইট আমি নোখোৱা চাবলৈ গ'লে নাই দেখোন তিতা পা মিঠা পা মাংস পা মাছ পা কাৰেক্ট গোটেইখিনি বস্তুৱে দেখোন পানী বস্তু আমি খাওঁ হা ক'ত না কি নেখাওঁ আমি ক'বলৈ গ'লে সব বস্তু খোৱা হয় এভৰিথিং বুলি ক'ব লাগিব আমি ৰাইট জলত থকা স্থলত থকা ক'তো একো বস্তু বাচি নাথাকে মানুহৰ উৎপাদতে সব কি হৈছে ইনফেক্ট বহুত বস্তু লাহে লাহে এক্সটিংক্ট হৈছে লাহে লাহে এক্সটিংক্ট হৈছে বুলি এইকাৰণে কৈছো কিছুমান যিবিলাক আমাৰ লোকেলি উপলব্ধ আছিলে মাছৰ পৰা একুৱেটিকৰ পৰা আদি কৰি তোমাৰ স্থলচৰ বহুত বস্তু লাহে লাহে কি হৈ গৈছে শেষ হৈ গৈছে কাৰণ ডিফৰেষ্টেশ্যন ঠিক আছে এইবিলাকৰ কাৰণতে কি হৈছে গোটেই বহুত বস্তু ফ্ল'ৰা এণ্ড ফানা নাইকিয়া হৈ গৈছে আৰু গ্ৰামিনিভৰাছ বুলি কোৱাৰ লগে লগে সেই তাক কোৱা হৈছে এনিমেলছ যি কি কয় কিহত থাকে ঘাঁহৰ ওপৰত বেছ কৰি আছে ৰাইট হাৰ্বিভৰাছ এগেইন আমি বুজি পাইছো ৰাইট য'ত আমাৰ কি হৈছে অকল প্লান্ট বা এইবিলাক খাই থাকে দেট ইজ হাৰ্বিভৰাছ নহয় জানো সেউজীয়া ঘাঁহ খোৱা কাৰ্নিভৰাছ আমি বুজি পাইছো ৰাইট যি কাৰ মঙহ খাইছে মানুহৰ মঙহ খাইছে আনহাতে অমনিভৰাছ ইজ দ্য ৰাইট আনচাৰ একদম সহজ কথা আমি সকলোৱে শুদ্ধ উত্তৰ দিছো অপশ্যন এ 18 নম্বৰ প্ৰশ্নলৈ যাওঁ আমি এতিয়া Now choose the word which is most opposite in meaning to the given word as used in the passage. Okay. আমাৰ কি হৈছে again আমাৰ এটা কি দিছে word দিছে যাৰ আমি কি কৰিব লাগে antonym অৰ্থাৎ আমি opposite word টো কম word is unstable আগতে আমি পাছো substandard যাৰ antonym কৈছিলো correct এতিয়া again আমি ক'ব লাগে unstable এই particular word টোৰ আমি কি কৰিব লাগে opposite word ক'ব লাগে options আমাৰ কি দিছে changing, steady, stagnant, confined, and constant. In fact, আমাৰ 5টা অপশ্যন দিয়া আছে ওকে এই 5টা অপশ্যনৰ ভিতৰত আমি ক'ব লাগে আমাৰ কি আনষ্টেবল ৱৰ্ডটোৰ কি হৈছে কি হ'ব আমাৰ অপজিট বা বিপৰীত শব্দ কোনটো নহয়নো ঠিক আছে আনষ্টেবল বুলি ক'লে কি হৈছে আমাৰ য'ত আমাৰ কি নহয় আমি থ্ৰী নহয় নট ফাৰ্ম অলৰাইট আমি দৃঢ় নহয় steady নহয় that is stable নহয় that is what unstable obviously তাৰ কি হ'ব অপজিট ক'বলৈ আমাৰ steady ওলাই আছে আমাৰ ৰাইট কাৰেক্ট আনসাৰ আমাৰ সকলোৱে শুদ্ধ উত্তৰ দিছো আমি বি বুলি কৈছো যে unstable অপজিট ৱৰ্ড হ'ব কি it is steady ঠিক আছে stagnant বুলি কোৱাৰ লগে লগে আমাৰ কি বুজালেহেন stagnant বুলি কোৱাৰ লগে লগে আমাৰ বুজালেহেন কি বুলি কৈছে কোনো ধৰণৰ এক্টিভিটি নাই কোনো ধৰণৰ মুভমেন্ট নাই সেইটো হ'ল stagnant confined বুলি কোৱাৰ লগে লগে আমাৰ কি হ'ল দেন yes ক'বাত আবদ্ধ হৈ থকা হেতু বুজালেহেন ৰাইট দেন কনস্ট্যান্ট বুলি ক'লে একেৰাহে ঠিক আছে চেঞ্জিং বুলি ক'লে চেঞ্জ হৈ যোৱা কথা ক'লেহেন কাৰেক্ট yes now moving to the next question number 19 run out of steam এটো হলে এটা proverb বা idiom ঠিক আছে এটা জতুৱা ঠাঁচ হয় এটা খণ্ড বাক্য হয় ইয়াৰ আমি literal meaning টো ক'ব লাগে হেতু হল particular phrase to proverb টো হল কি run out of steam তাৰ মানে নো literal meaning টো কি হ'ব পাৰে to run with an engine যে ভাপৰ পৰা ওলাই আহা to run out of steam or to lose enthusiasm and stop doing something কিবা এটা আমাৰ ইন্টাৰেষ্ট হেৰাই গ'ল আকৌ আমি কাম কৰা বন্ধ কৰি দিলো or to run the engine by steam ভাপত আমি কি চলাইছো ৰেল আগতে যেনে ৰেল গাড়ী চলাই এনেকে ইঞ্জিন চলাইছো নে very loud and noisy rainstorm ঠিক আছে এনেকুৱা যে বতাহ বহুত ডাঙৰকৈ আহিছে য'ত আমাৰ কি হৈছে বহুত শিলাবৃষ্টি হৈছে মানে ঠিক আছে so which could be the correct answer কি মানে run out of steam বুলি ক'লে yes য'ত আমাৰ কি হৈছে suddenly আমি
এনাৰ্জি হেৰুৱাই দিছো suddenly আমি কি কৰিছো motivation হেৰাই গৈছে গতিকে to lose enthusiasm and stop doing something that to again what suddenly correct answer b to আমাৰ শুদ্ধ উত্তৰ run out of steam বুলি ক'লে আমাৰ তালে কি হৈছে যে মনৰ উৎসাহ হঠাৎ আমাৰ নাইকিয়া হৈ গৈছে আৰু কিবা এটা কৰি আছিল ইচ্ছাকৃতভাৱে বাট আমি suddenly বন্ধ কৰি দিছো যে নকৰো মন যোৱা নাই মুডটো কি হৈ গ'ল অফ হৈ গ'ল মানে আমাৰ এনেকুৱা হয় কেতিয়াবা নহয় জানো বাৰু কিবা এটা কৰি আছিল কিবা এটা বনাই আছিল ঘপককে কিবা কথা এটা কৰিলে মুড অফ হৈ গ'ল আৰু দ্যাটস ইট নবনাও যা নকৰো ইত্যাদি এনেকুৱা কিছুমান কথা বা পিছৰডোখৰত মানে আগৰ নিচিনা আৰু সেই আনন্দ মুডটো নাই আৰু because why we lost the enthusiasm okay now 20 নম্বৰ কুৱেশ্যনটো কি কৈছে আমাক select the correctly spelled word from the what following যে আমি correctly spelled word এটা আমি এবাৰ কম আমি কৈ আছো অথনি বা কি এই দুইটা আমি কৰি আছো correctly spell incorrectly spell correct now correctly spell word ক'ব লাগে wordটো আমাৰ হ'ল aggression যেটো আক্ৰমণাত্মক যেটো আমাৰ attitude that is aggression correct now aggression wordটো কি হৈছে কোনটো স্পেলিং শুদ্ধ হৈ আছে out of these four options যত আমাৰ কি আছে double g s double g then double s double g double s g double r then double s কোনটো হ'ব পাৰে আমাৰ aggression okay yes দেখা পাইছো আমি a কৈ আছো বহুতে but at the same time আমি কোনে কৈছো option b as well b কৈ আছো আমি okay আৰু উত্তৰ দিব বিচাৰিবা yes correct answer দি আছো আমি right কেলে কাৰণ আমাৰ aggression আমাৰ b যেটো কৈ আছো ভুল আছে a g g r e double s i o n ঠিক আছে aggression a is the right answer correct easy question হয় indeed correct 21 নম্বৰ প্ৰশ্নটোলৈ যাওঁ আমি আগতো আছিল আমাৰ correctly এটো আমাৰ কি কৈছিলো correctly spell এবা আমি ক'ব লাগে wrongly spell word এটা ঠিক আছে options are like this extract eligible explanation and extension come on এই সাইডৰ ভিতৰত তলক কোনটো ওয়াৰ্ডৰ স্পেলিং বা বানান ভুল হৈ আছে আমাক হেতু ক'ব লাগে ঠিক আছে ওকে yes কোৱাচোন তলৰ কোনটো শব্দৰ স্পেলিং কি হৈ আছে ভুল হৈ আছে আমি ধৰিব পাৰিছো নিশ্চয় ৰাইট yes আমি বহুতে শুদ্ধ উত্তৰ দিছো যে আমি দেখিছো এক্সপ্লেনেশন হৈ আছে যত আমাৰ হ'ব লাগিছিল এক্সপ্লেনেশন ৰাইট হ'ব লাগিছিল এক্সপ্লেনেশন বাট ইয়াৰ হৈ আছে এক্সপ্লেনেশন হৈ আছে কাৰেক্ট গতিকে আমি হেতু ওয়ার্ড ক'ব লাগে which is having wrong spelling this means কি আছে option c is the right answer আমাৰ প্ৰত্যেককে শুদ্ধ উত্তৰ দিছো আমি কৈছো option c টো কি হৈ আছে ভুল হৈ আছে and we are right okay ইয়াৰ পাছৰ প্ৰশ্নলৈ যাম আমি এতিয়া now ইয়াৰ আমাৰ again এটা one word substitution আছে ঠিক আছে so choose the one which can be substituted for the given word বা sentence এটা word নহয় এটা আমাৰ sentence দিয়া আছে আমি দেখা পাইছো incapable of making errors সেইজন মানুহ যিজনে ভুল কৰিব কাৰণে অসমৰ্থ ইনকেপেবল অসমৰ্থ কি কৰিব কাৰণে ভুল কৰিব কাৰণে ইমানে এজন সমৰ্থবান মানুহ সো erroneous infallible incorrigible or irreparable কোনটো হ'ব পাৰে বাৰু yes irreparable বুলি কোৱা লাগলে কি বুজাইছে something that cannot be repaired that is irreparable ঠিক আছে আনহাতে incorrigible বুলি কোৱা লাগলে কি হৈছে যত আমাৰ কি হৈছে incapable of being corrected শুদ্ধ কৰিব নোৱাৰে that is incorrigible আনহাতে অপশন এ erroneous যত কি হৈছে আমাৰ বহুত বেছি ভুল হৈছে ঠিক আছে যত আমাৰ মিস্টেক হৈছে that is erroneous কোৱা ঠিক আছে mistaken alright so that is erroneous গতিকে incapable of making errors বুলি কোৱা লগে yes শুদ্ধ উত্তৰ দিছো আমি বহুতে আমি কৈ আছো infallible কৈছো অপশন বি কৈছো yes so b is the right answer absolutely প্ৰত্যেককে শুদ্ধ উত্তৰ দিছো আমি infallible কৈছো incapable of making errors this means we can call it as infallible now question number 23 কি কৈছে আমাৰ choose the word which is most opposite in meaning okay most opposite in meaning ঠিক আছে আমি এটা antonym অথবা বিপৰীত শব্দ ক'ব লাগে given word is severely word টো আমি কি ক'ব লাগে opposite word কম options are like this drastically intensely minutely normally or slightly কোনটো হ'ব পাৰে আমাৰ correct answer in fact we got 5 options ঠিক আছে who knows okay এনেকুৱা হ'ব যে আমাৰ কেইবাটা অপচন আৰু যাব এনেকুৱা পাঁচটা হয়তো দিব পাৰে কোনো কথা নাই but yes আমি ইয়াত পাঁচটা ৰাখিছো as of now okay গতিকে আমাৰ আনসাৰ কি হৈছে গৈ সিভিয়াৰলি যত আমাৰ গুৰুতৰভাৱে হৈছে গতিকে আমাৰ কি হ'ব লাগে drastically সাংঘাতিকভাৱে নহয় গুৰুতৰভাৱে
অলপ পাতলীয়াভাৱে অলপ সাধাৰণভাৱে হৈছে গতিকে আমাৰ কি হ'ব ইয়েছ কাৰেক্ট আনসাৰ স্লাইটলি হৈছে শুদ্ধ উত্তৰ আমাৰ কি হৈছে ইটো কাৰেক্ট আনসাৰ সিভিয়াৰলি য'ত আমাৰ কি হৈছে হেভিং হোৱাট সিৰিয়াছ ইনাফ য'ত আমাৰ কি হৈছে বহুত বেছি কিবা এটা গুৰুতৰ হৈছো আমি দ্যাট ইজ হোৱাট সিৰিয়াছ বা এক্সট্ৰিম ডিগ্ৰীত কিবা এটা হৈছে গতিকে স্লাইটলি ইজ দ্য ৰাইট আনসাৰ ওকে ইয়েছ ইটো আমাৰ শুদ্ধ উত্তৰ Again, our 24 number প্রশ্নটো কি দিছে select the wrongly spelled word from the following barrier barrel berry and barren okay আমাৰ চাৰিটা word দিয়া আছে তাৰপিছত আমি ক'ব লাগে কোনটো wordৰ spelling ভুল হৈ আছে wrongly spell হৈ আছে এইটোহে ক'ব লাগে okay yes কোনটো উত্তৰ প্ৰশ্নৰ উত্তৰ আমাৰ কি আমি স্পেলিং ভুল হৈ আছে কোনটো wordৰ আমি সেইটো আইডেন্টিফাই কৰি পটককৈ কৈ দিব লাগে okay all right yes yes আমি উত্তৰ দেখি আছো আমি বহুতে কৈ আছো কি বুলি কৈছো আমি গৈছো কি হৰ লগত we are going with option A কাৰণ barrel যেটো আমাৰ লিকুইড আমি যেটো জুখাৰ ঠিক আছে তেল আদি জুখাৰ যেটো একক barrel শুদ্ধ হৈ আছে barrel ফুকান বা berry বুলি কোৱা লাগিলে গুটেকিটা কি হৈ আছে স্পেলিং আমাৰ কি হৈ আছে শুদ্ধ হৈ আছে ননি বাৰু গুটেকিটা হৈ আছে আনতে আমাৰ হ'ব লাগিছিল কি barrier যেটো আমাৰ প্ৰতিবন্ধক বা obstacle বুলি কম ননি বাৰু কিবা এটা ক্ষেত্ৰত barrier হৈ আছে গতিকে আমাৰ হ'ব লাগিছিল ডাবল আৰ দিস মিন্স অপচন এ টো আমাৰ শুদ্ধ উত্তৰ বহুতে শুদ্ধ উত্তৰ দিছা হৰিছা শুদ্ধ দিছা ৰিকিয়ে কৈছে শান্তনে কৈছিলা অৰ্জুনে কৈছা কংগনে কৈছিলা ভাৰত আৰু কোনবা কৈছিলা যে কি এ yes A is the right answer now we got one more question of the day ঠিক আছে it will key in the following one word substitution questions out of the four alternatives choose the one which can be substituted for a given word by sentence ঠিক আছে এইটো again এটা আমাৰ কি আছে one word substitution অৰ্থাৎ এটা শব্দৰ প্ৰকাশ কৰা word this is one who speaks many language okay সেইজন ব্যক্তি যি কি কৰে বুলি কৈছে বহুত ভাষা কি কৰে ক'ব পাৰে বহু ভাষী লোক অৰ্থাৎ বহু কেইবাটাও ভাষা ক'ব পৰা লোকজন পলিজেনিষ্ট polyphonic polyglot নে polyphonist কোনটো হয় আমি ক'ব লাগে so polygenist is one who speaks many languages নে কোনটো হয় আমি ক'ব লাগে yes আমাৰ কি হ'ব যে polygenist বুলি কোৱা লাগে সেইজন মানুহ যিজনে কি আছে এগৰাকীতকৈ বেছি কি আছে পত্নী আছে সেইজনক কোৱা হ'ব polygenist ঠিক আছে ওকে আনহাতে polyphonic বুলি কোৱা লাগে কি বুজাইছে polyphonic বুলি কোৱা লাগে এটা মিউজিকেল টাৰ্ম হয় ঠিক আছে য'ত কি হৈছে আমাৰ বহুত মাত বা বহুত ভয়েস আমাৰ লুকাই আছে দ্যাট ইজ polyphonic ওকে আনহাতে polyphonist বুলি কোৱা লাগে polyphonist বুলি কোৱা লাগে কি হৈছে সেইজন মানুহ বুজোৱা হয় যাৰ কেইবাটা এনেকুৱা মিউজিকেল ষ্টাইল আছে বা এনেকুৱা বহুত সাউন্ড আমি প্ৰডিউস কৰিব পাৰো ঠিক আছে কে বহুত কিটা মাত উলিয়াব পাৰো সেইজনে কোৱা হয় polyphonist আনহাতে the one who speaks many languages is obviously his or that person can be called as what polyglot correct answer disu ami option C is the correct answer yes ami সকলোৱে in fact শুদ্ধ উত্তৰ দিছো C is the right answer okay yes all right students আমাৰ ইমানে আছিল আজি ক্লাসটো য'ত আমি কি কৰিছিলো আমাৰ টেষ্ট অফ ভকেবুলাৰি হিচাপে as part of our test of vocabulary যেটো আমাৰ ongoing যেটো আমাৰ চলি আছিল ডিসকাশন তাৰে আমি লগত ৰিলেটেড ৰাখি আজি আমি কি কৰিলো one word substitution কেটামান আমাৰ idiom and phrases দুই এটা আমাৰ vocabulary again antonym আনিছিলো আৰু আনিছিলো কি আমাৰ vocabulary এটা পাৰ্ট হেতু হল কি correctly spell word identify কৰা বা incorrectly spell word কিটা identify কৰা যিকিটা again আমাৰ পৰীক্ষা পইণ্ট অফ ভিউ ফালৰ পৰা এনেকুৱা এটা কোৱেশ্চন ফৰ শিওৰ আহিব আৰু আমি কি কৰিম কি কৰিব লাগিব obviously আমি এবলা কৰি থকা কাৰণ আমাৰ কাৰণ নতুন বিষয় একো নহয় নাই বাৰু আমি পৰীক্ষা দেখা লগলে আমি বুজি পাম এবেলা আমি মাল্টিপল টাইম কৰিছো গতিকে কি আমি দেখা মাত্ৰে আমি ধৰিব পাৰিম এটা কেয়াৰফুল ষ্টাডি এটা কেয়াৰফুল লুকে আমাৰ কি কৰিব কাৰণ এক্সপেৰিয়েন্স তো আমাৰ অলৰেডি আছে এক্সপেৰিয়েন্স সকলো ক্ষেত্ৰত আমাৰ এক্সপেৰিয়েন্সে মেটাৰ কৰে গতিকে কি এটা কেয়াৰফুলি আমি চাই যোৱাৰ লগে লগে আমি কোৱেশ্চনটো শুদ্ধকৈ নিশ্চয় কৰিব পাৰিম ননি বাৰু yes so in that positive note on that positive note কি কৰো আজি ক্লাসটো সামৰো next class কেতিয়া কৰিব বুলি কৈছা yes next class আছে আমাৰ অহা কালিলৈ again আমাৰ SPK SSC portalত আছে ঠিক আছে so once again আগৰ কিবাৰ দৰে মই সকলোকে ৰিকুৱেষ্ট কৰিম যে সকলো আহিবা লগ পাম একেটা সময়তে হ'ব once again আমি এটা কম্বাইন্ড সেট এটা লৈ আহিম গ্ৰামাৰ ঠিক আছে কাৰণ after all grammar is grammar সকলোৰে কাৰণে আমাৰ একে হয় নহয় জানো গতিকে
সকলো আহিবা সকলোকে লগ পাম অহাকালিলৈ ঠিক আছে সকলো থাকিবা ভালদৰে টিল দেন থেংক ইউ নমস্কাৰ